Hello guys, welcome back to another video. As the video to Matura Abnor Cox around the Polytechnic Admission Test 2023. Zehopola Sit Puanai, Amar Sport Counselling on Zehopola Unko on Kuribo, Telopokana as a video to Lue Ahisu. Sport counseling or taking details on sport counseling with upon the Oti Hohose Keneke seat Pabo selection process to Kenequa Aru Kun Keta Polytechnic got fifth round of seat or admission or pisot Keta seat Kaliase. Tiose fifth round or admission war pisot Keta seat Kuntu Polytechnic got cast wise Kaliase Heitu upon the go taking his onam Aru Heimote upon the sport counseling or counseling Kuribolo is above. গটিকিনি ডিটেইলস আপোনাক জনাম প্রথমতে আপোনাক জনাইছো স্পট কাউন্সেলিংৰ আসলতে ডিটেইলস কিনি কেনে কি কি হ'ব ঠিক আছে তো আপোনালোকৰ তাৰ পিছত আপোনালোকক জনাজো স্পট কাউন্সেলিংৰ প্ৰসেস কিনি আৰু আপোনালোকে সিলেকচন কেনে কি কৰিব যে মোৰ মাৰ্ক কিমান আছিল হেতু মাৰ্ক অনুযায়ী মই আমক পলিটেকনিকত যামৰ সিট পামি তো আজি ভিডিওটো মাঠে আপোনাক জনাম ঠিক আছে তো আপোনালোকে সিট পাব যি হবলৈ কম মাৰ্ক পাইছে ভিডিওটো সম্পূৰ্ণ খুব মনোযোগ সহকাৰে চাব So, upon the case, go Nichoko Compassi Sport Counseling, Tero September, Amar Counseling Hobo, Sport Counseling to Tero September, 2023. So, a Sport Counseling to Kihova, upon the case, Zihokola, the Hulok seat, Puana, Peoloke, Sport Counseling of Onkogon Kuribo, Paribo, Tigase, to upon the case, Zihokola seat, Puana, Comrat Palokin to seat, Puana, Katuka, Keneke, upon a cook, Zonaisu, upon the case, Zuntu Polytechnic seat, Kalitagibo, upon the case. One we saw upon a list to different Aro Kuntu Politic Note Keta Sita say head upon a silo. Tarps upon a key corribulagibo upon a mark nozzi head of Politic Note Hilo Bullet upon our branch into a upon our cast head to cast on as a Sita Senna. Abone Zudu available we see as a ten hole upon a head to Politic Note Zaba or more a video to Jonamze Kunketa Politic Note upon a comma palazu this spot counseling of Jaisi Pabo. As a video to my Apollo Cogson. So, what happened the key corribolag with sport counseling or current college of Zabolego Teotarike? Tigase, Zuntu Polytechnic of Zabovisere. Upon a tad jar piece of registration corribolagibo, registration fees at a minimum ecotopal logo, Tigase, Zuntunic Amar refundable nohoi, not refundable hoi. আৰু তাৰ লগতে আপোনালোকে অৰিজিনেল ডকুমেন্ট কেটা লৈ যাব আপোনাৰ বিআরসি তাৰ পিছত আপোনালোকৰ যদি ওবিসি কাষ্ট হয় এনসিএল লৈ যাব কাষ্ট সার্টিফিকেট লৈ যাব গুডিখিনি ডিটেইলস আপোনাৰ গগমে পাইছে যে আপোনালোকে অৰিজিনেল সার্টিফিকেটবোৰ লৈ যাব ওকে দেন আপোনালোকে লৈ যোৱাৰ পিছত আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব লাগিব কলেজত গৈ আৰু কোনটো পলিটেকনিকত কেই তাৰিখে স্পট কাউন্সেলিং হেতু আপোনালোকক এতিয়া জনাইছো ঠিক আছে তো আপোনালোকে সবাই আছে আসাম পলিটেকনিকৰ আসাম ইঞ্জিনিয়ারিং কলেজৰ পৰা ষ্টার্ট কৰি অসমৰ গুটিকেটা পলিটেকনিকত আমাৰ 13 তাৰিখত স্পট কাউন্সেলিং হ'ব ইয়াতে দেখুৱাইছে গুটিকেটা নহয় আমাৰ টোটেল 26 টা পলিটেকনিক ওকে কি কি পলিটেকনিকত আমাৰ স্পট কাউন্সেলিং হ'ব হেতু আপোনাক জনাইছো আসাম ইঞ্জিনিয়ারিং হ'ব নগাঁও পলিটেকনিকত হ'ব জৰহাটত হ'ব ডিব্ৰুগড় শিলচৰ বঙাইগাঁও আসাম টেক্সটাইল পিচিপিএছ ডিপু পলিটেকনিকত Residential Girls Polytechnicot, Baksa Polytechnic, Borpeta, Himazi, Lokimpur, Kormigans, Gulaghat, Gwalpar, Nolbari, Kamrup, Sipsagor, Sonitpur, Morigao, Tinchukia, Polytechnic, Aru Sirang, Udalguri, Hailagandi. Okay. Tabonaga Sabo Price, Hailagandi, Loke, Amar, Counseling Hobo, Teotaki, Teotaki, upon like Zabolagibo, upon a registration to Hobo, Nota, Trees. Bazar pra ekhawat a tisa bitor apnaalke pabogi lagibo ta ta registration homoy himay iman kine tar bisoy iman homoy bitor ji hokole registration koribo paribo teoloke he asolote admissionor jontu amar process etut onkogrohon korao hobo buli teoloke bibachana koribo thik ase tar bisoy amar result heitu dinai hedina kono apnar result di dibo apni seat palene nai jodi paise eta bazar pa pasta bazar bitor আপনার রিজাল্ট দি দিবর হেই দিনাখনে আপনি এডমিশন কৰিব লাগিব ওকে তো এটো কি কৰিব আপোনালোকে যে হকলে স্পট কাউন্সেলিং কৰিব কৰিম বুলি ভাবিছে আপোনালোকে হুনকালে যাব ঠিক আছে লোক বহুত ষ্টুডেন্ট হ'ব পাৰে ভি হ'ব পাৰে আপুনি যদি লাইনত আপুনি হুনকালে ৰেজিষ্ট্ৰেচন কৰিব পাৰে কি জানিবা বেছি মার্ক পোৱা এজন পিছফালে থাকিব পাৰে তেও যদি ৰেজিষ্ট্ৰেচন 11টা 30ৰ ভিতৰত কৰিব নোৱাৰে তেনহলে কিন্তু তেও স্পট কাউন্সেলিং কৰিব নোৱাৰিব তো গতিকে আপুনি যদি কম মার্ক পাইছে আপুনি হুনকালে যাওক পিছত ডিসিশনটো কৰি লওক এনেকুৱা নহয় যে হুনকালে গলে আপুনি সিট পাব তেনেকুৱা নহয় আপোনাৰ কি হ'ব হুনকালে গলে লাইন হ'ব এই লাইনৰ ভিতৰত ধৰি লওক 10 জনেই বলে মাত্র 11টা 30ৰ ভিতৰত ডিসিশন কমপ্লিট হৈছে তাৰ ভিতৰত যিমানখিনি ষ্টুডেন্ট থাকিব তাৰ ভিতৰতে আমাৰ আপোনালোকৰ কাউন্সেলিং হ'ব তাৰ ভিতৰত অনলি এটা ব্ৰাঞ্চ নাথাকিব পাৰে
তাত যিকেইটা ব্ৰাঞ্চ আছে সেইকেইটা ব্ৰাঞ্চৰ স্পট কাউন্সেলিং একেলগে হ'ব অ'কে সেইটো কাৰণে আপোনালোকে সোনকালে যাব এই কথা ক্লিয়াৰ তাৰপিছত আপোনালোকৰ গোটেইখিনি ডিটেইলছ আপোনালোকক জনাইছোঁ যে বাকীখিনি আপডেট আপোনালোকে পৰ্টেলত পাব ঠিক আছে আপোনাৰ ক'ত ছিলেকশ্যন হ'লে গোটেইখিনি আপোনালোকৰ পৰ্টেলত পাব ডিটি যেতিয়া আপুনি ছিট পালে বুলি ঘোষণা কৰিব অ'কে আৰু সেইদিনাখনে কিন্তু আপুনি এডমিশ্যনটো কৰিব লাগিব এইটো কথা তো এতিয়া আপোনালোকক জনাম যে কোনকেইটা পলিটেকনিকত কিমানটা ছিট আছে আৰু কিছুমান কথা যদি ৰৈ গৈছে তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত জনাওক নিশ্চয়কৈ জনাম এতিয়া আপোনালোকক জনাইছোঁ যে কোনকেইটা পলিটেকনিকত কিমানটা ছিট খালী আছে চাওক কোনকেইটা পলিটেকনিকত কিমানটা ছিট কোনটো ব্ৰাঞ্চত কোনটো কাষ্টত কিমান ছিট খালী আছে এইটো কিন্তু বহুতেই মষ্ট ইম্পৰ্টেণ্ট তো আপোনালোকে কিন্তু এইটো চেক কৰি ল'ব তাৰপিছতহে কলেজত যাব ধৰি লওক আপুনি বোলে স্পট কাউন্সেলিঙত মাৰ্ক পাইছে আপুনি ধৰি লওক 30ৰ তলত আপুনি বোলে আসাম ইঞ্জিনিয়াৰিং কলেজত স্পট কাউন্সেলিং কৰিবলৈ গৈছিলে সেইটো হিচাপত কিন্তু আপুনি স্পট কাউন্সেলিঙত ছিট নাপায় ঠিক আছে তো আপুনি যদি ভাবি থৈছে যে পাম তেনেকুৱা নহয় আচলতে ঠিক আছে তো এতিয়া আপোনালোকক জনাব বিচাৰিছোঁ এইটো PDF আপোনালোকে কিন্তু DD যোনটো ৱেবছাইট আছে তাত আপোনালোকে চেক কৰক য'ত আমাৰ আসাম পলিটেকনিক কাউন্সেলিং 2023 লিখা আছে তাত আপোনালোকে প্ৰেছ কৰক তাত গৈ এই PDFটো পাব ঠিক আছে এই PDFটো ডাউনলোড কৰি নিজেও চাব পাৰিব তথাপিও মই এক্সপ্লেইন কৰি দিছোঁ ইয়াত আপোনালোকৰ আসাম ইঞ্জিনিয়াৰিং কলেজৰ কিন্তু চিভিলৰ কেইটা ছিট আছে আন ৰিজাৰ্ভত কিন্তু ইয়াতে কাট অফটো বেচিকেলি কেইটা ছিট আছে সেইটো আপোনালোকক জনোৱা নাই আপোনালোকক কাট অফ ঠিক আছে কেইটা ছিট সেইটো একচুৱেলি ইয়াত দিয়া নাই কাট অফটোৰ কথা কৈছোঁ ঠিক আছে তো কাট অফটো যদি আমি চাব বিচাৰোঁ ইয়াত কিন্তু কাট অফ চিভিলৰ 59লৈকে গৈছে মানে 59লৈকে যদি গৈছে মানে ইমান এটা ছিট নাই ঠিক আছে জেনেৰেলৰ যদি 59 গৈছে চিভিলৰ ইমান এটা ছিট নাই যদি আপোনাৰ মাৰ্ক বেছি আছে তেনেহ'লে আপুনি যাব পাৰে এটা বা দুটা ছিট খালী আছে ইলেক্ট্ৰিকেলৰ তেনেকুৱাই আপোনালোকৰ 56 মাৰ্কলৈকে লোৱেষ্ট মাৰ্কলৈকে গৈছে জেনেৰেল বাকীকেইটা কোৱা নাই আপোনালোকে চাব নিশ্চয়কৈ আমাৰ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ OBC-ত গৈছে 48 TGLC যোনটো আমাৰ সেইটো 35 গৈছে কোচ ৰাজবংশী OBC 53 গৈছে টাই অসম 46 চুতীয়া 26 মৰাণ 45 মটক 35-4 এইটো আপোনালোকে কিন্তু ডাউনলোড কৰিবলৈ সেইটো আপোনালোকক ইমানখিনি বহুত সময় লাগিব সেইটো কাৰণে আপোনালোকক জনাব বিচৰা নাই আপোনালোকে এইটো ডাউনলোড কৰি ল'ব DT ৱেবছাইটত পৰা DT যোনটো আমাৰ ৱেবছাইট আছে তাৰ পৰা ডাউনলোড কৰি ল'ব ইয়াত কিন্তু ছিটটো দেখুওৱা নাই ইয়াত আপোনালোকে কাট অফটো দেখুৱাইছে কাট অফটো দেখিলে আপোনালোকে তথাপি গম পাব ঠিক আছে যোনটো পলিটেকনিকত ধৰি লওক কাট অফটো বহুতেই কম গৈছে ঠিক আছে অ'কে সেই পলিটেকনিকত আপুনি যাওক ধৰি লওক বোলে কাট অফটো 30 গৈছে আপোনালোকে ডাইৰেক্ট সেইটো পলিটেকনিকত কিন্তু যাব পাৰে এতিয়া কথা হৈছে কোনকেইটা পলিটেকনিকত যাব সেইটো আপোনালোকক ডাইৰেক্টলি জনাম ইমান এটা সময় নষ্ট কৰি লাভ নাই আপোনালোকক জনাই আছোঁ যদি আপোনাৰ 30 পাইছে বা 30 বা 35 পাইছে আপোনাৰ জেনেৰেল হওক বা আপুনি যিকোনো কাষ্ট আপোনালোকে ডাইৰেক্ট কি কৰিব বাক্সা পলিটেকনিক চিৰাং পলিটেকনিক বেচিকেলি মই 1 পৰা কৈছোঁ আপুনি যদি পায় পৰাপক্ষত কৰিমগঞ্জ পলিটেকনিকত যদি যাব পাৰে তেনেহ'লে কৰিমগঞ্জ পলিটেকনিকত যাওক কৰিমগঞ্জ পলিটেকনিকত আপোনালোকৰ কি হ'ব স্পট কাউন্সেলিঙত ছিট পোৱাৰ বহুতেই চান্স আছে হাইলাকান্দি পলিটেকনিকত যদি যাব বিচাৰিছে ঠিক আছে হাইলাকান্দি পলিটেকনিকতো ছিট পাব 3 আপোনালোকৰ চিৰাং পলিটেকনিক অ'কে চিৰাং পলিটেকনিকতো যাব পাৰে 4 ওদালগুৰি পলিটেকনিক এইকেইটা পলিটেকনিকত কিন্তু আপুনি যদি কাউন্সেলিং কৰিব যায় তেনেহ'লে ছিট পোৱাৰ বহুতেই আশা থাকে অ'কে বাকী আপোনালোকৰ থাকিব বাক্সা পলিটেকনিক ওদালগুৰি পলিটেকনিক আমাৰ বৰপেটা পলিটেকনিক বাকী গোলাঘাট পলিটেকনিক তিনিচুকীয়া পলিটেকনিকত বহুতেই কৈ আছিলে যে ছিট পাম নে নাই তিনিচুকীয়া পলিটেকনিকত বেচিকেলি কি হয় ছিট এতিয়ালৈকে বহুতকেইটা বহুত কম খালী আছে খুব কম খালী আছে ছিট সেইটো কাৰণে কিন্তু আপুনি যদি কাউন্সেলিং কৰিবলৈ যায় তথাপিও ছিট পোৱাৰ আশাটো বহুতেই কম থাকে শিৱসাগৰতো তেনেকুৱা তো আপোনালোকে কি কৰিব গোৱালপাৰা পলিটেকনিক মই যিকেইটা কৈছোঁ সেইকেইটা পলিটেকনিকত যাওক আৰু প্ৰথমৰ পৰা যিকেইটা কৈছোঁ আপোনাৰ যদি মাৰ্ক কম আছে তেনেহ'লে হাইলাকান্দি আৰু কৰিমগঞ্জত যাওক যদি পলিটেকনিক পঢ়িবলৈ ইচ্ছা আছে যদি কম মাৰ্ক পাইছে তেনেহ'লে কৰিমগঞ্জ পলিটেকনিক বা আপোনালোকৰ হাইলাকান্দি পলিটেকনিক আৰু আমাৰ যোনটো কৈছোঁ যে চিৰাং পলিটেকনিক ওদালগুৰি পলিটেকনিক মই চিৰিয়েল ৱাইজ কৈছোঁ আপোনাৰ যিমান
মার্ক সেই অনুযায়ী আপনাদের যাব আর বাকি যদি ইচ্ছা হয় বাকি নিজের ঘরের ওসর পলিটেকনিক এবার ট্রাই করে চাব পারে, কিন্তু মানে গ্যারেন্টি দিব নো, ঠিক আছে। মানে যিকটা পলিটেকনিকর কথা কোথাও সেইকট পলিটেকনিক যদি যায় চান্স আছে, এইখিন কথা কব পড়ো। ওকে, তো বাকি আপনার যদি ব্রাঞ্চর কথা কোবলে যাও এগ্রিকালচার ডিপার্টমেন্ট।